नमस्कार, मोर नाम आबुल कलम आजाद। मैं सतला सरुक्षेत्री समष्टिर बरपेटा डिस्ट्रिक्टर लरा। मैं यूक्रेन आसो सुमी स्टेट यूनिवर्सिटी और मैं यारे फिफ्थ इयर मेडिकल स्टूडेंट। इतना सीटुएशन तो एने हल जो आमक एज सुन एज पसिबल आम इवेकुएट कर लगे और सीटे कारण सीट आमारे बहुत बहुत डाँगर एक्टा हेल्प हम इते के सैरेन बजे के रशियन ट्रुप आमार सीटर एकदम सीटर सन्मुखेरे आमार मैं थका बिल्डिंग एक बारे तलेरे ऊरे जाए आम देख चाह पारो और सैरेन बजिले सकते जाने बांकार सोम लगे। इतना आम इतना सको बिल्डिंग तलत का बांकार के नायो तो मैं कल राति सन्धिया राति सैरेन बजार लगेगे बेसमेंट बिल्डिंग बेसमेंट मैं और मोर बंधु एज मरीगवर आम दूटा एक तक सोम तुम थको जीवन कश्चयता ना तक अलग आंधारे है बेसमेंट तो अपना जान के हम पे तो हेनेकवा जगत थे जीवन अनिश्चयत भुगी बहुत बेहद समय कटाईसम तार पलब समय पीछे शुनिल राशियन ट्रुपिने गई आ तार कारण आम घर निजर रूम पारो आम उन्टार माइनास टेम्पारेचार थका जेकेट पिंधिकेने आम रूम भरते बहि थकलगा के सैरेन बजे और के बांकर बेसमेंट जाबलगा है निश्चयता ना आम खा बनेक हमपरा ना कारण आम इने के जीवन भाबुक अवस्था खा बनो कह कथ परवेश बहुत बेये हो गई आम जिने के नक अलग सहयोगे जो इवेकुएट कर सरकार एक्सटर्नल एफेयर मिनिस्ट्री पर तार पद भारत सरकार एम्बेसी पर सकते जो मिले आम क्या इम निजर देश घूरा लाभ पारे आम बहुत डाँगर उपकार हम यू इतना परिस्थिति बहुत बेहद के एक निश्चयता ना के कहे एयर एटैक हम हम बम्बिंग बी हम पे और के गानशट्स हम सेने प्रेडिक्शन करे और आम एक बारे अनिश्चयत आम लुकाब लगे आल्टिमेटलि कब गए सीट लुक लगे जो आम बेसमेंट बांकार शेल्टार जो जो आसे काशते थका सेफ जो जो जाने आम लुक लगे निजे परिस्थिति हेनेकवाई गति के सकोरे ऊर मोर एटाई अनुरोध अपने अलग बेसि बेसि दुआ प्रार्थना कर सरकार भारत सरकार और एक्सटर्नल एफेयर सकुक अनुरोध जानसो जिमान सोकाले पारे आम इलग निजर घर भारत निले आम बहुत उपकृत हम সেইখিনি ক'বলগীয়া আছিল। মই বৰ্তমান উপস্থিত আছোঁ বৰপেটা জিলাৰ চতলাৰ এখন বিশেষ পৰিয়ালৰ ঘৰত আৰু যোৱা চাৰি বছৰ আগতে এই ঘৰখনৰ পৰাই ল'ৰা এজনে ডক্টৰ পঢ়িবৰ কাৰণে ইউক্ৰেইনত গৈছিল আৰু যিহেতুকে এতিয়া বৰ্তমান ইউক্ৰেইনৰ পৰিৱেশ যথেষ্ট ভয়াৱহ হৈ আছে আৰু এই ক্ষেত্ৰত পৰিয়ালৰ লোকসকল যথেষ্ট উদ্বিগ্ন হৈ পৰিছে। তেওঁলোকে দিনে নিশাই পুত্ৰৰ চিন্তাত তেওঁলোকে খাব পৰা নাই শুব পৰা নাই আৰু যথেষ্টভাৱে ভাগি পৰিছে আৰু এই ক্ষেত্ৰত পৰিয়ালৰ লোকসকল আছে মাক দেউতাক আছে আমি তেখেতসকলৰ পৰাও এই ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰিম আচলতে কেনেধৰণে পুত্ৰই তাত দিনবোৰ পাৰ কৰিছে আৰু ইতিমধ্যে এটা কথা উল্লেখ কৰিব লাগিব যে পুত্ৰ ইতিমধ্যে তাৰ যি পৰিৱেশ আৰু এই ক্ষেত্ৰত আমাৰ লগত যোগাযোগ ৰাখিছে আৰু পৰিয়ালৰ সৈতে তাৰ পৰিৱেশটো ভিডিঅ' আকাৰে তেওঁলোকক প্ৰেৰণ কৰিছে আৰু এটা কথাই ইয়াত উল্লেখ কৰিছে যে অতি সোনকালে উভতি অহাৰ কাৰণে বাৰে বাৰে মাক দেউতাকক কাটৰ অনুৰোধ জনাইছে আৰু এই বিষয়ে আমি সবিশেষ কথা পাতিবলৈ চেষ্টা কৰিম। মাক আছে দেউতাক আছে যিহেতুকে ল'ৰাজন চাৰি বছৰ আগতে তাত পঢ়িবলৈ গৈছিল যিহেতুকে তাত পৰিৱেশ অত্যন্ত এতিয়া ভয়াৱহ হৈ পৰিছে উত্তপ্ত হৈ পৰিছে যুদ্ধ চলি আছে এই ক্ষেত্ৰত কি ক'ব যিহেতুকে খাব পৰা নাই সেইকাৰণেতো আসাম চৰকাৰে মাক চলিটো খাই মেলিব লাগে।
এটা কথা উল্লেখ কৰে যে মাক ইতিমধ্যে চকুত ভাগি পৰিছে আৰু তেখেতে এটা কথা উল্লেখ কৰিছে যে অসম চৰকাৰক তেওঁ কাটৰ অনুৰোধ জনাইছে যে ল'ৰাজনক অতি সোনকালে ঘৰলৈ উভতি অহাৰ এটা ব্যৱস্থা কৰি দিব লাগে আৰু মোৰ লগত দেউতাক আছে দেউতাকৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰোঁ আচলতে দেউতাকো দিনে নিশাই চকুত ভাগি পৰিছে ঘৰখনলৈ এক দুখৰ ছাঁ পৰি আছে আৰু এই ক্ষেত্ৰত কি ক'ব যিহেতু ল'ৰাজন আপোনাৰ পৰা দূৰত আছে মোৰ নাম আছিল আজি মই চতলা গাঁৱৰে এজন মানুহ তবে আমাৰ এইখিনি অনুৰোধ যে তাৰ ল'ৰাটো 4 বছৰ ধৰি ইউক্ৰেইনত ডক্টৰ কৰিবলৈ গৈছে কিবা বখত হয়তো আমেৰিকাৰ বা হেৰি ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত ভয়াৱহ যুদ্ধ লাগিছে গতিকে আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী তথা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৰজৰ অনুৰোধ আমি কৰোঁ যাতে অতি সোনকালে আমাৰ এই অসমৰ ল'ৰাবিলাক যাতে তাড়াতাড়ি আনি অসমতে দিয়ে তাৰ কাৰণে আমাৰ হয়তো বিনম্ৰ অনুৰোধ অসম চৰকাৰ বা ভাৰত চৰকাৰৰ ওচৰত এই ক্ষেত্ৰত ল'ৰাজনৰ লগত ফোনত যোগাযোগ